হাই হ্যালো নমস্কাৰ বন্ধুসকল, গুড মৰ্ণিং, কেনে আছে আপোনালোক? আশা কৰোঁ সকলো ভালে আছে। আজি পুনৰ এটি নতুন ভিডিঅ'লৈ এল জি ব্লগছত আপোনাক সকলোকে মৰম আৰু আদৰে মই স্বাগতম জনাইছোঁ। আৰু চাওকচোন, আজি মই গৰম নাই, আজি ৰাতিপুৱাৰ পৰা বৰষুণ দি আছে। এতিয়া ৰাতিপুৱা 10টা বাজিছে, হ'লেও ইমানে ঘাম ওলাইছে, মানে গা ধোৱাৰ নিচিনা ফিলটো হোৱাই নাই, মানে এই গোটেই মুখখন অইলি, মানে কি হৈছে, ইমান মানে গৰম, মানে ইমান দিন যে বৰষুণ দি আছিলে ভালে লাগিছিলে, হ'লেও আমাক ভাল লাগিলে কি হ'ব, য'ত বানপানী হৈছে, য'ত মথাউৰি ছিগিছে, মানে যাৰ প্ৰব্লেম হৈছে, আমাৰতো ইয়াত একো হোৱা নাই শিৱসাগৰত। এতিয়া মানে কিছুমান ঠাইত শিৱসাগৰত হৈছে আৰু আমি থকা ঠাইডোখৰত ইমান প্ৰব্লেম দিয়া নাই, কিন্তু নিজৰ গৰম লাগিলে বুলি আৰু বৰষুণ যে দিয়ক মানে এতিয়া ভাবিব নোৱাৰোঁ, কিয়নো বৰষুণ দি থাকিলে যে কি অৱস্থা হৈছিলে বানাক্ৰান্তসকলৰ, মানে কি ক'ম আৰু, মানে ইমানে বেয়া দুৰ্দশা হৈছে চব জেগাত, মানে পানী পানী পানী, আৰু যোনডোখৰত পানী হৈছে আপোনালোকে নিউজততো সকলোৱে চাই আছে কিমান বেয়া। সেইকাৰণে বান সাহাৰ্যৰ কাৰণে যদি কোনোবা বিচাৰে বা কোনোবাই আপোনালোকক মানে বিচাৰিব আহে, এইবোৰ ফেক বুলি কিছুমানে ফেক মানে হেৰি কৰিবলৈ, মিছা হেৰি কৰিবলৈ ঘৰত এনে বিচাৰিব আহিব পাৰে, কিন্তু আপোনালোকে ভালদৰে মানে ইনভেষ্টিগেশ্যন কৰি ল'ব, সুধি ল'ব, বুজি ল'ব, যদি সঁচাকৈ হয় যিমান পাৰে 50 টকা 100 টকা যাৰ যিমান মানে সামৰ্থ্য মানে মানে দিব, সকলোৱে মানে নিজে গৈতো দিব, আমাৰ কাৰণে মানে সহজো নহয় তেনেকৈ, আমি পটককৈ যাবও নোৱাৰোঁ এনে বানাক্ৰান্ত জেগাত য'ত বানপানী আছে। যদি ঘৰত কেনেবাকৈ ক'ৰ পৰা কিবা মানে এন জি অ' হওক বা কোনোবাই যদি কিবা কাৰণে বিচাৰিব আহে বান সাহাৰ্য, মানে সকলোৱে মানে সহায় কৰে যেন, আৰু ময়ো চেষ্টা কৰিম, ময়ো যাতে দিব পাৰোঁ সকলোকে, মানে বহুত বেয়া অৱস্থা হৈছে। ঠিক আছে, মই এই গৰমৰ ঘামৰ কথা লৈ মই বানপানী গুচি গ'লোঁ। এইটো আমাৰ অসমৰ এতিয়া বহুত মানে মানে আগৰ পৰাই চলি অহা এটা মানে আৰু এতিয়ালৈকে যে শেষ নোহোৱা এটা মানে ডাঙৰ বিপদ আৰু, মানে এনেকুৱা সময়ত বহুত বেয়া লাগে, ভাবিলে যাৰ হৈছে তেওঁলোকে বুজি পাইছে। ঠিক আছে বন্ধুসকল, আৰু মই লাষ্ট মোৰ মানে ভিডিঅ'ত মানে দেখালোঁ মই কি কৰিছিলোঁ দিনটো, আৰু সদায় একেটাই ৰুটিনটো চলি থাকে, মানে সদায় সেই ৰাতিপুৱা উঠা, বনোৱা, খোৱা, শোৱা, আৰু সদায় একে, সেইকাৰণে একেটা সদায় কি দেখাম আজি, সেইকাৰণে একো তেনেকৈ নেদেখালোঁ মই। আৰু মোৰ ব্ৰেকফাষ্ট হৈ গ'ল আৰু আমাৰ ঘৰ সকলোৱে খাই ল'লে, চব নিজৰ নিজৰ কামত লাগি গৈছে আৰু মোৰ নিজৰ কামত লাগি গৈছোঁ। ভিডিঅ'টো চেনেল এটা খুলিলোঁ যদি দিবই লাগিব, আপোনালোকৰ আগত মই আহিবই লাগিব, নহ'লে কেনেকৈনো হ'ব, হয়নে বন্ধুসকল? আপোনালোকে কেনেকৈ পাইছে চাই প্লিজ জনাব কমেণ্টত, আৰু চালে ভাল লাগিছে ক'লে, বেয়া লাগিছে ক'লে মই ইম্প্ৰুভ কৰিব পাৰিম। এতিয়ালৈকেতো একো মানে হোৱা নাই তেনেকৈ মোৰ ভাল দেখাব পৰা। ঠিক আছে বন্ধুসকল, মই এতিয়া ভাবিছোঁ, হেৰি 10টা বাজিছে ন, মই ভাবিছোঁ যে মোৰ যোন ড্ৰেছিং আইনা আছে সেই ড্ৰেছিং আইনা বহুত লেতেৰা আছে, মই যাওঁ সেইটো অলপ চাফা কৰোঁ, যদি আপোনালোকক দেখাব পাৰোঁ চাব দেই, মই দেখাওঁ। আৰু এতিয়া মই চাফা কৰিব লাগি গ'লোঁ, ইমান ভিতৰতো কেনেকৈ লেতেৰা হয় ক'ব নোৱাৰোঁ দেই, এই আইনাখন মানে দুৱাৰৰ হিচাপে আছে, কিমান লেতেৰা হৈ থাকে। আৰু এইটো সমূহ হয় ৰুম ফ্ৰেছনাৰ অলপ আছে আৰু থৈ দিছোঁ এনেকৈ, এইটো ডাবৰ চামপাচ মই ঠাণ্ডা দিনতে খাব আনিছিলোঁ, পাহৰি যাওঁ, কিচেনত থ'লে মানে খাব পাহৰি যোৱাৰ কাৰণে চকুৰ আগতে সদায় ড্ৰেছিং আইনাটো খুলি থকা হয় কাৰণে মানে ড্ৰেছিং আইনাতে থৈ দিছিলোঁ ৰাতিপুৱাকৈ এচামুচ খাম বুলি, কিন্তু এইটো খোৱা নহ'ল, চ' এনেকৈ থৈ দিছোঁ, গৰমত খাব মন নাযায়। বাকী এইবোৰ চফা কৰি আছোঁ, আৰু এইটো টেমা মোৰ বিস্কুট থোৱা টেমা আছিলে, ইমানেই ভোক লাগে মানে ৰাতি ৰাতি খাই উঠিব লগা হয়, এনেকৈ আৰু মই চফা কৰিছোঁ, কৰি হৈ গ'ল, কৰি আছোঁ আৰু। আৰু ইমানখিনি লেতেৰা ওলালে এইটো গোটেই কভাৰবোৰ হয়, আৰু কিছুমান ডেট পাৰ হৈ গৈছে, মানে চব জুনত শেষ হৈছে, জুলাইত মানে জুলাই ওচৰ ওচৰ শেষ হৈ গৈছে, এইবোৰ গোটেই দৰৱ মই এইবোৰ পেলাই দিছোঁ, ভালে হ'ল। আৰু এনেকৈ মই চফা কৰি দিছোঁ, আৰু এনেকৈ এই লৰিয়েল যোনটো শ্বেম্পু আছে সেইটো ডেট পাৰ হ'ব জুলাইৰ ভিতৰতে আৰু শেষ কৰিব লাগিব। এইটো হয় মোৰ হেয়াৰ মাস্ক আৰু মই লগাবলৈ পাহৰি যাওঁ, চ' এনেকৈ আছে আৰু।
ইয়াতে থৈ দিছোঁ। আৰু এইবোৰ সব মেকআপ ৰিমভাৰখিনি হয়, এইটো মই বিয়াৰ সময়তে লোৱা, ইউজে কৰা হোৱা নাই। ইয়াৰো ডেট শেষ হ'ব আৰু ক'ৰবাত ফুৰিব গ'লেহে মেকআপ এৰাম ন, ক'তো যোৱাই হোৱা নাই। লকডাউন সময়তো তেনেকৈ থাকি গ'ল, লকডাউনত বিয়া হৈছিলে। আৰু গোটেই মোৰ এইটো চেনিটাইজাৰ, পকেট চেনিটাইজাৰ। আৰু তাৰপিছত এই গোটেই মোৰ এই হেণ্ডৰ টেমা আৰু গোটেই নেইল পলিছ মোৰ কালেকশ্যন, কিছুমান আধা আছে, কোনোবা ফুল আছে, আৰু এইটো হাজবেণ্ডৰ পাৰফিউম হয়। আৰু এইখিনি মোৰ লিপষ্টিক, বেছি কালেকশ্যন নাই, মই লিপষ্টিক এটাই বাৰে ঘঁহি থাকোঁ, পৰি গ'ল এইটো, থাকক পাছত উঠাম আৰু। তাৰপিছত এইখিনি হ'ল মোৰ মামা আৰ্থৰ কিছুমান ইউজ কৰোঁ, এইটো ফেচ ৱাশ্ব হয় ফৰ্মৰ, আৰু এইটো স্ক্ৰাব, আৰু মোৰ ফেচ ৱাশ্বো আছিল, সেইটো শেষ হ'ল। আৰু এইটো আধা আধা থকা লেকমিৰ মানে হেৰি ক্ৰীমবিলাক পেলাই দিয়া নাই তেনেকৈ। আৰু এইটো হয় মামা আৰ্থৰ ৰাতি লগোৱা মানে নাইট মাস্ক হয়, এইটো নলগাওঁ, বৰ গৰম উঠে, এদিন ইউজ কৰিলোঁ। আৰু গোটেইবোৰ আধা আধা ইউজ কৰাখিনি হয় আৰু। আৰু তেনেকৈ আৰু দেখুৱাইছোঁ আপোনালোক। আৰু এইখিনি লাগতিয়াল বস্তুখিনি তলত থৈছোঁ, আৰু এই তেলখিনি মই ওপৰত থোৱা নাই, তলতে থৈছোঁ, ওপৰত থ'লে বহুত তেল পৰি যায় এইটো কাৰণে। বন্ধুসকল, এতিয়া 5:17 বাজিছে আৰু মই শুই আছিলোঁ। গোটেইখিনিতো আপোনাক আজি গোটেই দিনটো মই নাই দেখুওৱা। ৰাতিপুৱা সময়ত মই ড্ৰেছিং আইনাটো চাফা কৰিলোঁ, সেইটো চাফা কৰাৰ পাছত মই এনেই বহি আছিলোঁ, অলপ ফিল্ম চালোঁ, টিভি চালোঁ, তো এনেই বহি অলপ দেৰি বেলেগ কিবাকিবি চাই আছিলোঁ, টিভিয়ে চাই আছিলোঁ আজি গোটেই দিনটো। তেনেকৈ একো ব্লগ নবনালোঁ, কাৰণ যোৱাকালিও মই এটা ব্লগ যিটো আপলোড দিছিলোঁ, তাই গোটেই দিনটো কি কৰোঁ কি নকৰোঁ সেইটোৱে দি আছিলোঁ, সদায় ডেইলি ৰুটিন কিমান দি থাকিম বুলি। তো চ' এতিয়া মানে আৰু হেৰি, এতিয়া হাজবেণ্ডৰ বাইক আছে, মোক চাই আছে, মানে এনেকৈতো কেতিয়াও ব্লগিং কৰা দেখা নাই যে কি কৰিছে, ভাবি আছে আৰু। আৰু হেৰি, এতিয়া 5:05 সেই 5:30 হ'ব, কিন্তু এতিয়াও ইমান ৰদ, এতিয়াও ৰদ আছে। ভাত পানী খাই অলপ শুলোঁ, এঘণ্টামান শুলোঁ, টোপনি ধৰি আছিলে। এতিয়াও বাহিৰত বহুত ৰদ আছে, বাহিৰত দেখাই আছোঁ, বাহিৰত ইমান ৰদ। আৰু এইটো হয় বেলপুলি, এইটো বেলপুলি মই ডিব্ৰুগড় যাওঁতে মোৰ দেউতাই মোক দি পঠিয়াইছিলে। আৰু এই বেলপুলি মই এইটো কাৰণে লগাব পৰা নাছিলোঁ, কাৰণ হাত লাগি আছিলে, 22 জুনত হাত লাগি আছিলে, তাৰপাছত এসপ্তাহ 5 দিনলৈকে মই ৰুব নোৱাৰিলোঁ। এতিয়া মই ৰুম বুলি ভাবিছোঁ, কিমান জংঘল আছে। আৰু জানে, এই ভিডিঅ'টো কৰোঁতে মোৰ ওল্টা হৈ গ'ল, হ'লেও মই আপলোড কৰি দিছোঁ আৰু। আৰু বেলপুলিটো মই ক'ত ৰুওঁ, ইমানেই ইয়াত মহ, জংঘল, মানে কি ক'ম, বহুত জংঘল, ভয়ো লাগে, জোক কেঁচু কিবা ওলাব নেকি, অ' মাই গড, ইমান ডাঙৰ ইয়াত মকৰা জালো আছে। এই পুলিটো ৰুবৰ কাৰণে মোক বহুত মানে পাৰ কৰি যাব লাগিব, কিবাকিবি অলপ দেৰি ৰখিব নোৱাৰি ইয়াত, কিয়নো ইয়াত বহুত মহ আছে, মই ক'ত ৰুওঁ। এইখিনিতে ৰৈ দিওঁ নেকি, ইয়াতে ৰুই দিওঁ, চাই থাকিব সন্ধুসকল। বন্ধুসকল, মই এনেকৈ এইটো ৰুই দিলোঁ আৰু মই পলাওঁ, ইয়াত ইমান মহ আছে, মই কোনোমতে ৰুলোঁ আৰু এইটো হয় বেলপুলি, পলাওঁ, ইয়াত বহুত মহ আছে। আৰু ওপৰৰ পৰা ইয়াত বায়ে চিঞৰি আছে, মহকেইটা গোটেই গাত লাগি গৈছে, মানে যেনিবা মই বহুত ডাঙৰ যুদ্ধ কৰিব আহিছোঁ ইয়াত, নোৱাৰোঁ দেই, গোটেই মদ যেনেকৈ ভৰিত লাগি গৈছে, সঁচাকৈ মই পলাইছোঁ। আৰু এই ফুলজোপাও মোক মোৰ দেউতাই দিছিলে, মই দেউতাক মই বাবা বুলি কওঁ, আমাৰ নেপালী সম্প্ৰদায়ত বাবা বুলি আজিকালি চবেই যি মন যায় কয়, নেপালী সম্প্ৰদায় বুলি নহয়, অসমীয়াও বাবা বুলি কয়, সকলোৱে যি মন যায় কয়, মই নিজৰ দেউতাক বাবা বুলি কওঁ। এইটো মোৰ বাবায়ে দি পঠিয়াইছিলে, এইটো ফুল মই নাম পাহৰি গ'লোঁ, ফুলপাহ বহুত ধুনীয়া, সৰু সৰু ফুলে, অৰেঞ্জ নে পিংক কালাৰ আছিলে,
এইটো কিন্তু মই আনোতে কি হল মোৰ শাশুমায়ে মানে যোনটো তলত মানে এটা বাল মানে টাব আছিলে ন সৰু এটা সেই টাবৰ সৈতে মাটিত ভৰাই দিলে সেইকাৰণে এইটো বেছি সোনকালে ডাঙৰ হ'ব পৰা নাই মই এইটো ফুল কেতিয়া লাগক আৰু মই নিজৰ বাবাক দেখাম বুলি বহুত উৎফুল্লিত হৈ আছোঁ মানে বেলপুলি ৰুবলৈ সেই পাছখিনে গ'লোঁ ইমানে বেয়া অৱস্থা হ'ল ইমানে মহ মানে ইমানে মহ উফ এনেকুৱা লাগিলে কিবা মানে যুদ্ধই কৰিব গ'লোঁ আৰু মই গোটেই মহ সৰু সৰু মহ গোটেই ভৰি পেন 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 কাণত একদম মানে ইমানে গান গালে নহয় দুপৰীয়াও কেতিয়াবা যাওঁ এই বৰষুণৰ কাৰণে হয় নেকি নে গধূলি এতিয়া সেই 5:30 বাজিছে সেইকাৰণে হৈছে কাপোৰবোৰ উঠাব আছে কাপোৰখিনি আকৌ জাপিব থৈ দিছোঁ আৰু 6:00 আন্ধাৰ হৈ আছে মই যাওঁ অলপ গা ধুই লওঁ বহুত গৰম লাগিছিলে জংঘলত সোমাই কিনে যাওঁ গা ধুই লওঁ আৰু পূজা কৰিম এতিয়া ঠিক আছে আহিছোঁ বাৰু হাই বন্ধুসকল কেনে আছে কালি মই ভিডিঅ'টো বনালোঁ গধূলি বেলপুলি ৰুলোঁ তাৰপিছত মুখ হাত ধুই গা পা ধুই অলপ পূজা পাঠ কৰি চাহ পানী খাই আকৌ বেলেগ কামত মই ব্যস্ত হৈ গ'লোঁ ভিডিঅ'টো মই এণ্ডিঙে দিব নোৱাৰিলোঁ আজিও দিনটো কিবা কাৰণে ব্যস্তই আছিলোঁ আপোনালোকক বাই এটা দিলে ভাল নালাগে সেইকাৰণে সেই ভিডিঅ' মই সিমানতে সমাপ্ত কৰিলোঁ বিশেষ একো দেখুৱাব নোৱাৰিলোঁ পাছত আকৌ লগ পাই থাকিম ভাল কিবা নতুনত্ব আনিব বিচাৰিম মোৰ উদ্দেশ্য আছিল কিবা ভাল উদ্দেশ্যৰে ভিডিঅ' বনোৱা সেইটো সেনেকৈ হোৱা নাই কিয়নো এতিয়া ইমান মোৰ ভিউৱাৰ্ছ নাই অলপ ভিউৱাৰ্ছটো বাঢ়ি যাওক ভাবিছোঁ তেতিয়া মানে কিবা দেখুৱাব পাৰিলে মানে চাবলৈ অলপ থাকিব ভিউৱাৰ্ছ এতিয়াতো তেনেকুৱা নাই নতুন চেনেল হয় সেইকাৰণে 2-3 দিন ৰৈ দিছোঁ নেক্সট আকৌ লগ পাম চাওঁ কেতিয়া সময় সুবিধা মিলি ভাল কিবা এটা আনিব পাৰোঁ আপোনালোকৰ আগত তেতিয়ালৈ মোৰ ভিডিঅ' চাব আৰু মোক আগবাঢ়িবলৈ হেল্প কৰিব বন্ধুসকল ঠিক আছে এতিয়া গধূলি হৈছে শুভ সন্ধ্যা সকলোকে বাই টেক কেয়াৰ